বা বেলেগ কিবা টেষ্ট থাকিলেতো এইবোৰ পইচা এক্সট্ৰা লাগে, ডক্টৰৰ ভিজিট, মেডিচিন। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আৰু মই মঞ্জ্যোৎস্নাই পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নতুন ভিডিঅ' এটালৈ। আৰু মোৰ অলপ আজি মনটো বেয়া, কাৰণ মই এতিয়া যাব ওলাইছোঁ ডক্টৰৰ তালৈ, যাব ওলাইছোঁ, অলপ গাটো বেয়া। কি হৈছে, কিয় ডক্টৰৰ তাতে যাব ওলাইছোঁ আৰু ক'ত যাম ডক্টৰৰ তাতে সকলোখিনি দেখুৱাই থাকিম। গতিকে বলক আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া গৈ আছোঁ মই এতিয়া ৰেপিডত, আৰু ৰেপিডত এতিয়া মই পাইছোঁ গুৱাহাটী কলেজ পাইছোঁ এতিয়া, আৰু গৈ আছোঁ আৰু এতিয়া। নাজানোতো কি হৈছে গমেই নাপাওঁ, ভয় অলপ লাগি আছে। কি হৈছে মানে মোৰ বহুদিনৰ পৰা মূৰটোৰ বিষ হৈ আছে, একদম ঠিক বিষ বুলিও ক'ব নোৱাৰি, অলপ অলপ বিষ, আৰু লগতে নাকৰ অলপ প্ৰব্লেম হৈ আছে, মানে বহুত হাঁচি আহি থাকে, এলাৰ্জি টাইপ। ছ' সেইটো কাৰণে ডক্টৰক দেখাব আহিলোঁ, আৰু ডক্টৰে এতিয়া ক'ব আৰু কি হৈছে মোৰ। আৰু মই ডক্টৰক দেখাব নাৰেঙ্গীত গৈ আছোঁ, আৰু এয়া চাওক এতিয়া নুনমাটি পাইছোঁ, আৰু এয়া বন্দনা হল। আগতে ইয়াতে বন্দনা হল আছিল, কিন্তু এতিয়া অৱস্থা নাই আৰু বন্দনা হলৰ। আৰু ডক্টৰৰ চেম্বাৰ আহি পাইছোঁ এতিয়া, ইয়াতে বাহিৰত বহি আছোঁ। ডক্টৰ নিহাৰ পাটোৱাৰীক দেখুৱাব আহিছোঁ, ই এন টিৰ হয়। মই আহিছোঁ নাৰেঙ্গীত, আপোনালোকক কৈছোঁ। আৰু ডক্টৰক দেখুৱালোঁ মই, ডক্টৰে এতিয়া মোক ব্লাড টেষ্ট কৰিব দিছে, মানে এলাৰ্জিৰ কাৰণে। ভয়ে লাগিছে, এনেই ভয় কৰোঁ এইবোৰ তাতে, আৰু এতিয়া ইনজেকশ্যন, ব্লাড ল'ব, মোৰ ভয় লাগিছে বিৰাট। তাতে আহিছোঁ অকলে, কি ক'ব আৰু, গোটেই পইচা গ'ল ইফালে, আৰু এতিয়া ভয়ো লাগি আছে। সৰুৰ পৰাই ইনজেকশ্যন বুলি ক'লে বহুত ভয় লাগে, সকলোৰে ভয় লাগে চাগে, আৰু আহি আকৌ এই ইনজেকশ্যনে, মানে যিমান ডাঙৰ হ'লেও এইটোৰ ভয় থাকিবই আৰু। আৰু এতিয়া মেডিচিন লৈ আছোঁ। আগতে মানে অকলে ডক্টৰৰ তাতে আহিয়ে পোৱা নাছিলোঁ, ছেকেণ্ড টাইম আজি। এদিন ওচৰতে মানে শিলপুখুৰীতে ডক্টৰৰ তাতে অকলে গৈছোঁ, আৰু আজি ছেকেণ্ড টাইম অকলে ডক্টৰৰ তাতে আহিছোঁ, তাতে অকলে টেষ্টো কৰিছোঁ। দেখিলেনে ডক্টৰৰ তাতে আহিলে কিমান পইচা লাগে, টেষ্ট বা বেলেগ কিবা টেষ্ট থাকিলেতো এইবোৰ পইচা এক্সট্ৰা লাগে, ডক্টৰৰ ভিজিট, মেডিচিন, এইবোৰ পইচা লাগে আৰু। অকলে অকলে ডক্টৰক দেখালোঁ, ডক্টৰক দেখাই ব্লাড টেষ্ট কৰিলোঁ, আৰু এতিয়া আহিছোঁ এখন দোকানত কিবা কিবি নিব আহিছোঁ এতিয়া, বাচন বৰ্তন কিবা লাগে গিফ্টৰ কাৰণে। অকলে অকলে আজি পুৰা ঘূৰি আছোঁ আৰু। তাতে ভাল গিফ্ট নাপালোঁ, ছ' এতিয়া আহিছোঁ ৰিলায়েন্স ট্ৰেণ্ডছত আহিছোঁ। ৰিলায়েন্স ট্ৰেণ্ডছতো আজি অকলে আহিছোঁ আৰু এতিয়া গিফ্ট কিনিম, নাজানো আৰু গিফ্ট কিনো এতিয়া, বলক দেখাম আৰু কি কিনো।
আৰু তাতেতো ভাল গিফট নাপালো সো ইয়াৰ পৰা এটা শর্ট নিব আইছো একচুয়ালি গিফট দিব কাৰণে লাগে আৰু তলৰ পৰা মানে ওপৰটো শর্ট পায় তলত কুৰ্তা সুৰ্তা পায় এবৰু লব লাগে কিবা কিবি তো তেনেকে অলমান বজাৰ কৰো তাৰছত আৰু ঘৰত যাম আৰু ভোক লাগিছে কিন্তু অকলে খাবো মন নাই সো যদিও ভোক লাগিছে উপায় নাই আৰু ঘৰত গৈ খাম লাগিলে লৈ যাম কিন্তু অকলে নাখাও আৰু দেখালো ডক্টৰক দেখুৱাৰ পিছত বজাৰ কৰিবলৈ গলো আৰু অকলে অকলে সব কৰিছো মানে আজি উপায় নাই আৰু মাৰো কিবা কাম আছিলে সো যাব নোৱাৰে লগত গতিকে অকলে কৰিব লাগিব আৰু উপায়টো নাই আৰু আজি ভিডিঅ'টো ইমানে আছিলে আৰু আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই